বিহাটিং চাহ বাগিচাই হওক, বৰবৰুৱা চাহ বাগিচা হওক, চেঁচা চাহ বাগিচা হওক, কতো বসুন্ধৰা দুইৰ অন্তৰ্গত চৰকাৰে এজনো চাহ শ্ৰমিকক আবণ্টন নিদিল আৰু তেওঁলোকে সবেই ভূমিহীন হয়। আপোনালোকে কথাষাৰ ভালকৈ গম পায়। গতিকে মই কেৱল আপোনালোকৰ ওচৰত এটাই তথ্য দাঙি এটা কথাই ক'ব খুজিছোঁ যে চৰকাৰে মিছা মাত মাতি আছে। বসুন্ধৰা দুইৰ অন্তৰ্গত তেওঁলোকে আচলত কোনো ভূমি আবণ্টন, যিসকল সঁচাকৈ ভূমিহীন হয় তেওঁলোকক আবণ্টন কৰা নাই। আৰু জেগাই জেগাই য'ত ভাষণ দি আছে তেওঁলোকে অসমৰ যিসকল ভূমিপুত্ৰ আছে তেওঁলোকক আবণ্টন কৰিছে, সেইটো একেবাৰে মিছা কথা। আবণ্টন কৰি আছে কেৱল যিসকল বিজেপি দলৰ লগত জড়িত হৈ আছে, যিসকল মন্ত্ৰী বিধায়কৰ লগত জড়িত হৈ আছে, তেওঁলোকৰ পৰিয়ালবৰ্গ আছে, কেৱল তেওঁলোকৰ কাৰণেহে আবণ্টন চলি আছে। এই কথা আপোনালোকৰ জৰিয়তে ৰাইজলৈ মই প্ৰেৰণ কৰিব বিচাৰিছোঁ। ধন্যবাদ। নমস্কাৰ গ্ৰহণ কৰিব। আজি বসুন্ধৰা টু যিটো চৰকাৰে খুব ঢোল ডগৰে বজাই মেলি চৰকাৰে বিভিন্ন জেগাত বসুন্ধৰা টুৰ যিসকল বেনিফিচিয়াৰী আছে ঘোষণা কৰি আছে বিভিন্ন সভা মেলে মিটিঙে। সেই সন্দৰ্ভত মই দুটা মন্তব্য আগবঢ়াবলৈ বিচাৰিছোঁ। চৰকাৰে কৈ আছে যে গোটেই আবণ্টন দিওঁতে অসমৰ যিসকল ভূমিপুত্ৰ আছে তেওঁলোকৰ প্ৰতি লক্ষ্য ৰাখি এই আবণ্টনসমূহ দিয়া হৈছে বুলি। তো এই গোটেইখিনি কথা 100% মিছা বুলি মই ক'ম। আৰু কেৱল লোকসভা নিৰ্বাচনটোৰ প্ৰতি চকু ৰাখি তেওঁলোকে এনেধৰণৰ কাৰ্যসূচী হাতত লৈ আছে বুলি মই ক'বলৈ বিচাৰিম। এই যিসমূহ লোকৰ আবণ্টন হৈছে তাতে সৰহসংখ্যক লোক বিজেপি দলৰ লগত জড়িত থকা ব্যক্তি আছে বা বিধায়ক মন্ত্ৰীৰ ঘনিষ্ঠ হ'ব লাগিব, তেওঁলোকৰ প্ৰতিহে কেৱল আবণ্টন হৈছে। আৰু য'ত সাধাৰণ ৰাইজ, ভূমিহীন ৰাইজ, ভুক্তভোগী ৰাইজ, তেওঁলোকে কিন্তু এই আবণ্টনৰ পৰা বঞ্চিত হৈ থাকিলে। মই উদাহৰণ হিচাপে আপোনালোকৰ ওচৰত দাঙি ধৰিব খুজিছোঁ কৰ্দৈগুৰি গাঁও পঞ্চায়ত। তাতে আপোনালোকে বিগত কিছুদিনৰ পৰা বহুতো নিউজ পৰিৱেশন কৰি আহিছে। তাত কৰ্দৈগুৰি এম ই স্কুলত 24টাকে মৰাণ জনগোষ্ঠীৰ লোক, 24টাকে পৰিয়াল তাতে গৰাখহনীয়াৰ পৰা ভুক্তভোগী হৈ তেওঁলোকে এই এম ই স্কুলখনত ৰিলিফ কেম্পত আজি এবছৰতকৈও অধিক সময় তেওঁলোকে বসবাস কৰি আহি আছে। চৰকাৰে এই 24টা পৰিয়ালক মাটি আবণ্টন কিয় নকৰিলে? এওঁলোক অসমৰ ভূমিপুত্ৰ নহয় নেকি? মই আপোনালোকৰ ওচৰত দাঙি ধৰিব খুজিছোঁ নাহৰচুক গাঁও, যিটো লাহোৱাল চাবুৱাৰ অন্তৰ্গত নাহৰচুক গাঁও, যিটো প্ৰায়ভাগ মটক সম্প্ৰদায়ৰ লোকে বসবাস কৰে। তাতে আমি তথ্য বিচাৰি উলিয়াইছিলোঁ যে তাত 30জন আবেদনকাৰী আছিল বসুন্ধৰা টুৰ অন্তৰ্গত। আৰু দেখা গ'ল যে চৰকাৰে 8জনক আবণ্টন দিলে, কিন্তু এই 8জন কোন হয়? এই 8জন হৈছে যি কংগ্ৰেছৰ আমোলত আবণ্টন পোৱা আৰু কেৱল নতুন ৰূপ এটা দি বসুন্ধৰা টুত তেওঁলোকৰ নাম ঘোষণা কৰিছে। তো মই আপোনালোকৰ জৰিয়তে জনাব খুজিছোঁ এইসকল নাহৰচুকৰ ৰাইজ অসমৰ ভূমিপুত্ৰ নহয় নেকি? তেওঁলোকে য'ত ঢোল পিটি আছে যে অসমৰ ভূমিপুত্ৰক আবণ্টন দিছে, এইসকল ৰাইজক কিয় বাদ দিলে? মই জনাবলৈ বিচাৰিছোঁ আপোনালোকক বিহাটিং চাহ বাগিচা 350টা স্থায়ী শ্ৰমিক আছে, এজনো আবণ্টন নাই পোৱা। মই জানাবলৈ বিচাৰিছো বৰবৰুৱা চাহ বাগিচা ৬০৩টা স্থায়ী শ্ৰমিক আছে, এজনো আবণ্টন নাই পোৱা। এইসকলক চৰকাৰ এই চাহ শ্ৰমিক, চাহ জনগোষ্ঠী বা আদিবাসী একক চৰকাৰে এওঁলোকক ভূমিপুত্ৰ বুলি গণ্য নকৰে নেকি? আৰু যদি গণ্য কৰে এওঁলোকক আবণ্টন দিয়া প্ৰয়োজন নাছিল বুলি ভাবিছে নেকি চৰকাৰে? চেঁচা চাহ বাগিচা বৰবৰুৱা ব্লকৰ অন্তৰ্গত চেঁচা চাহ বাগিচাত চৰকাৰে দেখুৱাইছে ৩৫টা পৰিয়ালক তেওঁলোকে মাটি পট্টা আবণ্টন কৰিছে, কিন্তু এই ৩৫টা পৰিয়ালৰ এই ৩৫টা আবণ্টন আচলত কংগ্ৰেছৰ সময়ত দিয়া আবণ্টন আছিল। কেৱল নতুন ৰূপত বসুন্ধৰা ২ অন্তৰ্গত তেওঁলোকৰ নাম অন্তৰ্ভুক্ত কৰি দেখুৱাব খুজিছে যে চাহ শ্ৰমিকসকলকো তেওঁলোকে আবণ্টন দিছে, কিন্তু সত্য কথাটো এইটোৱে, বিহাটিং চাহ বাগিচাই হওক, বৰবৰুৱা চাহ বাগিচা হওক, চেঁচা চাহ বাগিচা হওক, কতো বসুন্ধৰা ২ অন্তৰ্গত চৰকাৰে এজনো চাহ শ্ৰমিকক আবণ্টন নিদিল আৰু তেওঁলোকে সবেই ভূমিহীন হয়। আপোনালোকে কথাষাৰ ভালকে গম পায়। গতিকে মই কেৱল আপোনালোকৰ ওচৰত এটাই তথ্য দাঙি এটা কথাই ক'ব খুজিছোঁ যে চৰকাৰে মিছা মাত মাতি আছে। বসুন্ধৰা ২ অন্তৰ্গত তেওঁলোকে আচলত কোনো ভূমি আবণ্টন, যিসকল সঁচাকৈ ভূমিহীন হয় তেওঁলোকক আবণ্টন কৰা নাই। আৰু জেগাই জেগাই য'ত ভাষণ দি আছে তেওঁলোকে অসমৰ যিসকল ভূমিপুত্ৰ আছে তেওঁলোকক আবণ্টন কৰিছে, সেইটো একেবাৰে মিছা কথা। আবণ্টন কৰি আছে কেৱল যিসকল বিজেপি দলৰ লগত জড়িত হৈ আছে, যিসকল মন্ত্ৰী বিধায়কৰ লগত জড়িত হৈ আছে, তেওঁলোকৰ পৰিয়ালবৰ্গ আছে, কেৱল তেওঁলোকৰ কাৰণেহে আবণ্টন চলি আছে। এই কথা আপোনালোকৰ জৰিয়তে ৰাইজলৈ মই প্ৰেৰণ কৰিব বিচাৰিছো। ধন্যবাদ। প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি আমি গম পাইছো। এই ক্ষেত্ৰত আম আদমি পাৰ্টীৰ মূল ইছ্যু কি হ'ব? কি ইছ্যু লৈ আপোনালোকে নিৰ্বাচন? হয়, আমাৰ মূল ইছ্যুটো হৈছে উন্নয়ন। আমি সদায় দিল্লীত হওক, পাঞ্জাৱত হওক, আমাৰ নেতৃত্বই আমাক এটাই দেখুৱাই আহিছে, আমাক গাইড কৰিছে যে আমাৰ মূল ইছ্যুটো উন্নয়ন হ'ব লাগে, ডেভেলপমেণ্ট হ'ব লাগে। আৰু সেইটোৰ কাৰণে আমাৰ চৰকাৰখনে সদায় য'ত য'ত চৰকাৰ গঠন হৈছে আৰু আমাৰ দলীয় পিনে পৰা আমাক সদায় এটা বস্তু আমাক আগবঢ়াই আহিছে, উৎসাহিত কৰি আহিছে, সেইটো হৈছে শিক্ষা আৰু স্বাস্থ্য। গতিকে এই শিক্ষা স্বাস্থ্যৰ লগত জড়িত যিমান উন্নয়নৰ কাম আছে এইখিনিৰ ওপৰত আমাৰ গুৰুত্ব থাকিব। কিন্তু অসমত তাৰ লগে লগে আৰু এটা খুব কৰিব লগা ডাঙৰ কামটো হৈছে এই দুৰ্নীতিৰ বিৰুদ্ধে আমি ৰাইজক সজাগ কৰিব লাগিব আৰু এটা আন্দোলন গঢ়ি তুলিব লাগিব। যিমান দুৰ্নীতি হৈ আছে, পঞ্চায়তৰ পৰা আৰম্ভ কৰি পঞ্চায়তৰ ৱাৰ্ড মেম্বাৰ, এটা ৱাৰ্ড মেম্বাৰ পঞ্চায়তৰ ম্যাদ শেষ হ'ল, কিন্তু এই গোটেই ৫টা বছৰ আমি দেখিছোঁ যে এটা ৱাৰ্ড মেম্বাৰ এটা ঠিকাদাৰ বনি গৈছে। কমিশ্যনৰ অংক নহ'লে আই ৱাই ঘৰ পৰ্যন্ত নবনে, এইটো দুৰ্নীতি হয়। মিউনিচিপালিটি বৰ্ড বনিছে, মিউনিচিপালিটি বৰ্ডৰ এনেকুৱা এটা পৰ্যায় পাইছেগৈ যে তেওঁলোকে কেৱল পইচাৰ অংক কৰি বহি আছে। একজাক বৰষুণ হ'লে চবতে পানী জমা হয়, নলা চাফা নাই। ডাষ্টবিনৰ কথা নকওঁ, আপোনালোকে চবেই চহৰখনৰ লগত জড়িত আছে, আপোনালোকে জানে কিমান চাফা কৰি আছে। ডাষ্টবিন কি ধৰণে তেওঁলোকে চাফা কৰি আমাৰ জাবৰ জোঁথৰ লৈ গৈ আছে সেইখিনি আমি চবেই জানো। বৰঞ্চ তাৰ বিপৰীতে আমাক টেক্সৰ ওপৰত টেক্স ভৰি থাকিব লগা হৈ আছে। যোনটো হোল্ডিং টেক্স আছিলে আগত ১,০০০ টকা, এতিয়া ১০,০০০তকৈ বেছি আমি ৰাইজে ভৰিব লগা হৈছে মিউনিচিপালিটিত। ইমান অতিৰিক্ত পইচাৰ কিয় প্ৰয়োজন আছিল? তেওঁলোকক এই অতিৰিক্ত পইচা আচলতে দুৰ্নীতিৰ কাৰণে প্ৰয়োজন আছে। তাৰ পৰা এই পইচাখিনি লৈ তেওঁলোকে দুৰ্নীতি কৰি আছে, উন্নয়ন কৰা নাই। গতিকে আম আদমি পাৰ্টীৰ মজিয়াত আমি এই দুৰ্নীতিৰ বিৰুদ্ধে আমাৰ যুঁজ এটা থাকিব। এইবোৰ হৈছে আমাৰ নিৰ্বাচনী এটা ডাঙৰ এজেণ্ডা। তাহলে আপুনি ক'ব বিচাৰে নেকি যে বিজেপিয়ে উন্নয়নৰ মানে উন্নয়ন যেনেকৈ কৰিছে তাৰ লগে লগে যে এটা যে কমিশ্যনৰ অংগ এটা জড়িত হৈ আছে? ১০০%। আপুনি এটা বস্তু লক্ষ্য কৰিব, বিজেপিয়ে ৰাস্তাৰ উপৰি ৰাস্তা বনাই দেখুৱাই আছে। একে সময়তে যে আমাক উন্নত মাপদণ্ডৰ স্কুলৰ বিল্ডিঙৰ প্ৰয়োজন নাছিল নেকি? তেওঁলোকে স্কুল বিল্ডিং কিয় নবনায়? আমাক ১০০খন হাইস্কুলৰ বিল্ডিং বনাই বাগানত দেখুৱাই দিলে, কিন্তু সেইবোৰ কেৱল বিল্ডিঙে হ'ল, মডেল স্কুলৰ নামত ভিতৰত একো নাই। নে তাত এটা পুথিভঁৰাল আছে, নে তাতে আপোনালোকে লক্ষ্য কৰিব এটা ভাল প্লেগ্ৰাউন্ড আছে, নে তাত কম্পিউটাৰ লেবৰেটৰি আছে, কোনো ধৰণৰ সা সুবিধা সেইখন স্কুলৰ ভিতৰত নাই। কিন্তু তাৰ বাহিৰে আপুনি কওকচোন কোনখন স্কুল তেওঁলোকে পুৰণা বিল্ডিংখনক ভাঙি নতুন এটা বিল্ডিং, অত্যাধুনিক বিল্ডিং বনাই সেই স্কুলখনক আপগ্ৰেড কৰিছে? ক'তো দেখিবলৈ নাপাব। কিয়? বিল্ডিং এটাত কমিশ্যনৰ অংক কৰিবলৈ অসুবিধা হয়, কিন্তু ৰাস্তাত কমিশ্যনৰ অংক কৰিবলৈ খুব সহজ। ৰাস্তাটো ভাঙি যায়, বৰষুণৰ এক জাকত ভাঙিলে বুলি ক'ব, এক বছৰ পাৰ হৈ গ'ল ভাঙিলে বুলি ক'ব, সেই বুলি কৈ তাতে কমিশ্যনৰ অংক কৰিবলৈ সহজ হয়। সেইকাৰণে ৰাস্তা বনাই ক'ৰবাত ক'ৰবাত দেখুৱাইছে, কিন্তু যিবোৰ কেৱল ৰাস্তাইটো উন্নয়ন নহয়, আমাৰ আন্তঃগাঁথনি উন্নয়ন হ'ব লাগিছিল। এই আন্তঃগাঁথনি বিল্ডিং, স্কুলৰ পৰা লৈ কলেজৰ পৰা লৈ অফিচৰ পৰা লৈ এই গোটেইখিনি আন্তঃগাঁথনি কিন্তু আমি ক'তো গোটেই যোৱা ১০টা বছৰ দেখিবলৈ নাপালোঁ। তাৰ কাৰণটোৱেই হৈছে কমিশ্যনৰ অংক। মোৰ অন্তিমটো প্ৰশ্ন, আপোনাৰ যিহেতু যোৱাকালি মুখ্যমন্ত্ৰীয়ে কৈছে বিৰোধী ঐক্য মঞ্চই কিন্তু গুৱাহাটীস্থিত 5 স্টাৰ হোটেল লিলিত বিৰোধী দলসমূহ চাহ মেলত ব্যস্ত হৈ আছে, এই ক্ষেত্ৰত আপুনি কি ক'ব? মইতো যোৱা নাই লিলিত চাহ খাবলৈ, মই যোৱা নাই, গতিকে মই বিৰোধী ঐক্য মঞ্চ ব্যস্ত হৈ আছে বুলি কৈছে, আম আদমি পাৰ্টিৰ মানুহ তাত উপস্থিত আছিল, আপুনি কি ক'ব? চক এতিয়া লিলি হোটেলত যদি চাহ খাবলৈ গৈছে, মই ভাবোঁ যে চাহ খোৱা খৰচটোতো লিলি হোটেলত ইমান বেছি নহ'ব যে আমাৰ বিৰোধী ঐক্য মঞ্চৰ 15টা দলে মিলি সেইখিনি খৰচ বহন কৰিব নোৱাৰিব, সেনেকৈ মই ভবা নাই। কিন্তু বোলে তাত ভোজে ভাতে খাইছে, বহুত টকা, হাজাৰ হাজাৰ মানুহক তাত খুৱাইছে আৰু প্ৰীতিভোজ আয়োজন কৰিছে, তেতিয়াহ'লে নিশ্চিতভাৱে ময়ো আপোনালোকক ক'লোঁ হয়। কিন্তু চাহ বিস্কুট খাবৰ কাৰণে লিলি হোটেলত 15টা ৰাজনৈতিক দলে মিলি নিশ্চিতভাৱে খৰচ বহন কৰিব পাৰিব, ইমানখিনি আপোনালোকৰ ওচৰত ক'ব বিচাৰিছোঁ। আপোনালোকে মই যিখিনি তথ্য দাঙি ধৰিলোঁ, এইখিনি তথ্য আপোনালোকে প্ৰায় গোটেইখিনি আপোনালোকৰ ওচৰত আছেই। কৰ্দৈগুৰি আমি যদি চাবলৈ যাওঁ, আমাৰ একেবাৰে ওচৰত আপোনালোকেই বাতৰি পৰিৱেশন কৰিছিলে সেই 24টা পৰিয়ালক লৈ। তেওঁলোক মৰাণ জনগোষ্ঠীৰ হয় আৰু একেবাৰে ভূমিপুত্ৰ হয়, কিন্তু চৰকাৰে সেই 24টা পৰিয়ালৰ কথা কিয় চিন্তা নকৰিলে? আজি 1-2 বছৰৰ পৰা তেওঁলোকে এম ই স্কুলৰ প্ৰাংগণত ৰিলিফ কেম্পত থাকিব লগা হৈছে, তেওঁলোকৰ কথা কিয় চিন্তা নাই কৰা? তেওঁলোকৰ যদি নকৰিলে কাৰ কথা চিন্তা কৰিলে? কেৱল ভেলকিবাজি হয়, দেখুৱাই আছে আমাক এটা, আৰু বাস্তৱটো হৈছে তেওঁলোকে ভূমিপুত্ৰ নহয়, তেওঁলোকে বিজেপিৰ পুত্ৰৰ কথা চিন্তা কৰি আছে। আপুনি এটা কথা ক'লে যে পতা সকলকে আকৌ পতা দিছে বুলি তেওঁলোকে প্ৰচাৰ কৰি আছে, পতা দিছে, এইটো কি বুলি ক'ব? মই চেঁচা চাহ বাগিচাৰ কথাটো ইতিমধ্যে আপোনাক উল্লেখ কৰিলোঁ। চেঁচা চাহ বাগিচা হৈছে বৰবৰুৱা ব্লকৰ অন্তৰ্গত এটা চাহ বাগিচা, য'ত 35টা লোকক তেওঁলোকে ভূমি পট্টা প্ৰদান কৰিছে বুলি দেখুৱাই আছে। কিন্তু ৰেকৰ্ড তথ্য সহকাৰে আমি ইতিমধ্যে গম পাইছোঁ, উলিয়াইছোঁ যে এই 35টা লোকে আচলত কংগ্ৰেছৰ আমোলত ভূমি পট্টা পাইছিল। পুনৰ বসুন্ধৰাটো তেওঁলোকৰ নাম অন্তৰ্ভুক্ত কৰি দেখুওৱা হৈছে, এইটো ইংৰাজীত কথা এষাৰ আছে, অল্ড ৱাইন ইন নিউ বটল, মানে মদটো পুৰণা নতুন বটলত ভৰাই আকৌ দিয়া হৈছে। মানে ভূমি পট্টা 10 বছৰ আগতে তেওঁলোকে পাইছে, কিবা কাৰণত ৰখাই থৈ দিছিলে, ইয়াতে ভৰাই আকৌ বসুন্ধৰাটোত তেওঁলোক দেখুৱাব খুজিছে যে এইসকল চাহ শ্ৰমিকক আমি ভূমি পট্টা দিছোঁ বুলি। আপোনাৰ বিভিন্ন ধৰণৰ তেওঁলোকে অৰুণোদয় হওক বা লাখপতি বাইদেউ নামত মানে সান্দে এই গোটেই আঁচনিবোৰে আগন্তুক নিৰ্বাচনত আপোনাক কিবা হেৰি কৰিব নেকি? হয় চক, আমি এটা কথা কৈ আছোঁ ৰাইজক যে হিতাধিকাৰী যিটো ছিষ্টেম, তেওঁলোকৰ এই হিতাধিকাৰী ছিষ্টেমটোত এটা বহুত ডাঙৰ দুৰ্নীতি আৰু কেলেংকাৰী সোমাই আছে। য'তেই সভা মেল মিটিং হৈছে আমি কথাষাৰ উত্থাপন কৰিছোঁ, তাত আমি এটা কথা কৈ আছোঁ যে যদি বিনামূলীয়া চাউল দিছে, আগৰ তুলনাত বিজেপি চৰকাৰে সেই বিনামূলীয়া চাউলটো কৰ্তন কৰিছে। এটা পৰিয়ালে যদি আগত 30 কেজি পাই আছিলে, এতিয়া 5 কেজি পাই আছে। গতিকে তেওঁলোকে হিতাধিকাৰী কেনেকৈ কি ধৰণে তেওঁলোকে সেই বিনামূলীয়া চাউলটো দিছে আমি চবেই বুজি পাইছোঁ। আমি কৈ আছোঁ যে আমি আমাৰ চৰকাৰ আহিলে, ভৱিষ্যতে যেতিয়া আহিব, আম আদমি পাৰ্টিৰ সদায় কি হৈছে, আমি যিমান মই হিতাধিকাৰী নকওঁ, যিমান কল্যাণমূলক যিখিনি আঁচনি আছে, সেই আঁচনি কিন্তু যিমান দুখীয়া পৰিয়াল আছে তাত বাছ বিচাৰ কৰা নহয়, চবকে দিয়া হয়। অৰ্থাৎ এই বিনামূলীয়া চাউলটো য'ত বাছ বিচাৰ কৰি আছে বিজেপিয়ে, আমি কিন্তু চবকে দিম। যিসকলৰ দুখীয়া ৰাইজ হয়, যোনে পাব লাগে প্ৰত্যেকজন ৰাইজে সেই বিনামূলীয়া চাউলটো পাব। অৰুণোদয় আঁচনি 100গৰাকীৰ ভিতৰত হয়তো 5গৰাকী মহিলাই ক'ৰবাত পাই আছে, কিন্তু এই আঁচনিটো আমি যেতিয়া আমাৰ চৰকাৰখন আহিব আমি আগবঢ়াই লৈ যাম। অৰুণোদয় আঁচনি আমি প্ৰতিগৰাকী মহিলা যোনে এই আঁচনিটো পাব লাগে, প্ৰতিগৰাকী মহিলাই এই আঁচনিটো পাব। সেই ক্ষেত্ৰত আম আদমি পাৰ্টিয়ে কাম কৰিব। আমি তাত বাছ বিচাৰ নকৰোঁ। সেই বাছ বিচাৰ কৰাৰ কাৰণে আজি দুৰ্নীতি হৈ আছে। একেটা ঘৰত আপোনালোকে 2-3টাকৈ আঁচনি দেখিবলৈ পাব, কিন্তু অথচ তাৰ বিপৰীতে কিছু দুখীয়া ৰাইজ এনে আছে যোনে এটাও আঁচনি তেওঁলোকে ঢুকি নাই পোৱা। চক আমাৰ দলৰ স্থিতিটো হৈছে যে আমি কাটো আমি নামানো। আমাৰ কোনো আমাৰ ৰাষ্ট্ৰীয় দলৰ আমাৰ ৰাষ্ট্ৰীয় নেতাৰ স্পষ্ট সিদ্ধান্ত আছে। দিল্লীটো মনা নাই, পাঞ্জাবতো মনা নাই, আৰু আমি দেশজুৰি আমাৰ একেটা স্থিতিয়ে হয়। গতিকে এতিয়া চৰকাৰে দমনমূলকভাৱে এই আন্দোলনটো দমন কৰিছে আৰু কৰিবলৈ বিচাৰি আছে, এইটো চৰকাৰৰ কথা, কিন্তু আমাৰ স্থিতি স্পষ্ট যে কাটোক আমি ছাপোৰ্ট নকৰোঁ। এই ক্ষেত্ৰত আপোনালোকৰ ভূমিকা কি? চক আমি বন্ধৰ যিটো কালচাৰ, বন্ধ কালচাৰটো আমাৰ দলে ক'তো সমৰ্থন নকৰে সদায়। কিন্তু আমাৰ দলৰ স্থিতি এটা আছে যে আমি গণতান্ত্ৰিকভাৱে যিটো আন্দোলন হয় বন্ধ নকৰাকৈ, ৰাইজক হাৰাশাস্তি নকৰাকৈ যিটো গণতান্ত্ৰিক আন্দোলন আছে তাত আমি পূৰ্ণ সমৰ্থন কৰোঁ আৰু ভৱিষ্যতেও কৰি যাম। হয়, এই বসুন্ধৰা 2 আঁচনি যিটো চৰকাৰে খুব ঢাকঢোল বজাই আছে চবপিনে, আমি কেৱল এটা কথা ক'ব বিচাৰিছোঁ যে এই বসুন্ধৰা 2 কেৱল বিজেপিৰ যিসকল ঘনিষ্ঠ আছে, বসুন্ধৰা 2 আঁচনিটো বিজেপি মন্ত্ৰী বিধায়কৰ যিসকল ঘনিষ্ঠ আছে তেওঁলোকেহে সৰহসংখ্যক ইয়াৰ আবণ্টন পাইছে। তাৰ বিপৰীতে ভুক্তভোগী ৰাইজ, ভূমিহীন ৰাইজ তেওঁলোকে কিন্তু এই আবণ্টনৰ পৰা বঞ্চিত হৈ আছে। কৰদৈগুৰি গাঁও পঞ্চায়তৰ কথা কৈছোঁ, য'ত 24টাকৈ পৰিয়ালে গৰাখহনীয়াৰ পৰা ভুক্তভোগী হৈ আজি ৰিলিফ কেম্পত আছে 1.5 বছৰৰ পৰা, কিন্তু তেওঁলোকক বসুন্ধৰা 2-য়ে ঢুকি নাপালে। মই তথ্য দাঙি ধৰিব খুজিছিলোঁ চেঁচা চাহ বাগিচা, বৰবৰুৱা চাহ বাগিচা, বিহাটিং চাহ বাগিচা, যি বৰবৰুৱা ব্লকৰ অন্তৰ্গত আহে, এই চাহ বাগিচা শ্ৰমিকসকলৰ স্থায়ী শ্ৰমিক এজনেও ভূমিপট্টাৰ আবণ্টন নাপালে। তেওঁলোক অসমৰ ভূমিপুত্ৰ নহয় বুলি চৰকাৰে ক'ব বিচাৰিছে নেকি? মই তথ্য দাঙি ধৰিছোঁ নাহৰচুক গাঁও, যি লাহোৱাল চাবুৱা সমষ্টিৰ অন্তৰ্গত আহে। নাহৰচুক গাঁৱত 30জন ভূমিহীন আবেদনকাৰী আছিল। 30জনৰ ভিতৰত চৰকাৰে 8জনক দিছে বুলি দেখুৱাইছে, কিন্তু বাকীসমূহক লৈ চৰকাৰে মনে মনে আছে। এইসকল লোক অসমৰ ভূমিপুত্ৰ নাছিল নেকি? গতিকে চৰকাৰে এটা ভেকু ভাওনা সৃষ্টি কৰি আছে আৰু যিটো কৈ আছে যে ভূমিপুত্ৰসকলক আমন্ত্ৰণ দিছে, সেইটো সম্পূৰ্ণৰূপে মিছা কথা। আৰু আমি চৰকাৰক জনাব খুজিছোঁ যে এই এনেধৰণৰ মিছা কথাৰ পৰা বিৰত থাকে যেন।